পুনৰ নতুন এটা ভিডিওতে মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ লৈছোঁ এটা ৰেচিপি, সেইটো হৈছে আচাৰৰ ৰেচিপি। হ'পে ভিডিওটো চাই ভাল পাব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজি মই কিহৰ আচাৰ লৈ আহিছোঁ ভিডিঅ'টো চালেহে গম পাব। আৰু মই আজি লৈ আহিছোঁ বন্ধাকবি আচাৰ। সকলোৱে বন্ধাকবি ভাজি খাইছে আৰু বহুতে বহু ধৰণৰ ৰেচিপিও বনাইছে, আৰু মই বনাইছিলোঁ আজি বন্ধাকবি আচাৰ। খাবলৈ বহুতো সোৱাদো হয় আৰু কম সময়তে বনাব পাৰি, আৰু ইয়াৰ কাৰণে মই এটা বন্ধাকবি লৈছোঁ। আৰু বন্ধাকবিটো মই ভালদৰে ধুই পেলাই ওপৰৰ দাঁত বাকলিখিনি এৰুৱাই ল'লোঁ, আৰু আপোনালোকে মই কেনেকৈ কাটিছোঁ তেনেকৈ কাটিব। আৰু মই প্ৰথমে বন্ধাকবিটো কাটি লৈছোঁ, মই কটাৰীখনৰ সহায়তে কাটিছোঁ, আৰু আপোনালোকে ৰোকনিটো পিচিব পাৰিব। আৰু বন্ধাকবিটো মানে ডাঙৰ ডাঙৰ নকৰিব, একদম মিহি কৰিব, তেতিয়াহে আচাৰটো হেৰি হ'ব। আৰু মই প্ৰথমে বন্ধাকবিটো কাটি ল'লোঁ, অকণমান ডাঙৰকৈ কাটিছোঁ, আৰু এতিয়া মই গিলাচটো সহায়তে সৰু কৰি ল'ম। আৰু আপোনালোকে যদি ডাঙৰকৈ কাটে এনেকৈ গিলাচ এটা দি এনেকৈ আপোনালোকে হেৰি কৰি দিব, সৰু হৈ যাব। আৰু প্ৰথমে মই গিলাচেদি ধুনীয়াকৈ হেৰি সৰু কৰি লোৱাৰ পিছত দি দিম মই নিমখ। আৰু ঘৰৰে ধৰি লওক বন্ধাকবি কাৰণে ইয়াক কোনো কেমিকেল নিদিয়া, কোনো হেৰি নোহোৱাৰ কাৰণে বেছি টাইম নাৰাখিলে হ'ব। মই এঘণ্টা বা ডেৰঘণ্টামান ৰাখি থৈ দিম নিমখ দি। নিমখ এইকাৰণে দিম বন্ধাকবিখিনি অকণমান চফ্ট হ'বৰ কাৰণে। অকণো পানী নাৰাখিব, মই চেপি লওঁ তাৰপিছত দেখুৱাই আছোঁ। আৰু ধুনীয়াকৈ মই বন্ধাকবিখিনি চেপি ল'লোঁ, পানী অকণমানো থাকিবলৈ নিদিব। আৰু এতিয়া ইয়াত হালধি সানি ৰ'দত দি দিম ধৰি লওক দুদিন বা তিনিদিন, আৰু শুকুৱাই ল'ব, তেতিয়া আপোনালোকৰ আচাৰখিনি বেয়া নহয় আৰু বছৰ ধৰি আপোনাৰ থাকি যাব। আৰু বন্ধাকবি আচাৰ খাইছে নে আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু ইয়াত মই দি দিছোঁ আধা চামুচৰ জোখত মানে হালধি দি এতিয়া মই ৰ'দত দি দিম, আৰু দুদিন বা এদিন দি দিম। যদি চোকা ৰ'দ হয় দুদিনতে শুকাই যাব, আৰু আপোনালোকে ভালদৰে শুকোৱাৰ পিছতে আচাৰ বনাব। আৰু আচাৰ বনাব মানে আৰু পানীখিনি যদি থাকি যায় তেতিয়া আচাৰখিনি সোনকালে বেয়া হৈ যায়। আৰু মোৰ এইখিনি দুদিনত শুকাই গ'ল ৰ'দটো চোকা থকাৰ কাৰণে, লগত অকণমান মই পকা জলকীয়াও দি দিছোঁ। আপোনালোকে জলকীয়া যদি ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া দি দিব। আৰু বন্ধাকবিৰ পৰিমাণটো আপোনালোকৰ নিজৰ জোখত ল'ব। মই এটা কাৰণে মোৰ বেছিখিনি খোৱা নাই বাৰু, আৰু খাবলৈ বহুতো টেষ্টি হৈছিলে, এনেকৈ বনাই খাবচোন। আৰু বছৰ ধৰি যদি আপোনালোকে সুৰক্ষিত কৰি ৰাখিব বিচাৰে তেতিয়াহ'লে আপোনালোকে যোনখন চামুচ বা যিয়ে ব্যৱহাৰ কৰে সেইখন তিয়াই মানে টিকি থকা হ'ব নালাগিব, আৰু চিচা বৈয়ামত থৈ দিয়াই যদি আপোনালোকৰ আচাৰখিনি ভাল হৈ থাকিব। আৰু তেতিয়া চাই থাকোচোন মই আচাৰখিনি কেনেকৈ বনালোঁ। আৰু জলকীয়াখিনি মই সৰু সৰু কৰি ল'লোঁ। ইয়াৰ কাৰণে মই মছলা ব্যৱহাৰ কৰিছোঁ। ইয়াৰ কাৰণে মই গোটা ধনিয়া এচামুচ লৈছোঁ। ইয়াত আছে মোৰ জিয়া আৰু চব গুটি এচামুচ, মানে দুইখিনি মিলাই এচামুচে লৈছোঁ। লগত আছে আজোৱেন, আৰু এইফালে আছে মোৰ কলা জিয়া, লগত শুকান জলকীয়া চাৰিটামান। কাৰণ মোৰ আচাৰ বেছি নোহোৱাৰ কাৰণে মই মছলা পৰিমাণটো কমকৈ লৈছোঁ। আপোনালোকৰ ধৰি লওক যিমানখিনি পৰিমাণ হয় সিমানখিনি জোখত লৈ ল'ব। আৰু প্ৰথমে মই এইখিনি ভাজি ল'ম, আৰু কেৰাহী এখন পাতি দিলোঁ এইফালে। আৰু প্ৰথমে মই শুকান জলকীয়াকেইটা ভাজিম, কাৰণ শুকান জলকীয়াকেইটা অকণমান দেৰি লাগে, সেইকাৰণে প্ৰথমে শুকান জলকীয়াকেইটা মই ভাজি লৈছোঁ। আৰু তাৰপিছত মই মছলাখিনি ভাজিম, আৰু আপোনালোকে চাই থাকক। এইফালে মই মছলাখিনি এড কৰি দিলোঁ, আৰু মছলাখিনি অকণমান ভাজি ল'ম। যেতিয়া আপোনালোক 15টা ওলাব তেতিয়া মছলাখিনি হৈ যাব। আৰু মই প্ৰথমে ইয়াত আজনখিনি দিয়া নাই, প্ৰথমে মই চব গুটি জিয়া আৰু ধনিয়াখিনি হেৰি লৈছোঁ, আৰু এইখিনি হোৱাৰ পিছতে মই দি ল'ম। আৰু কেনেকৈনো ভজাটোতো সকলোৱে জানে, আৰু ভিডিঅ'টো চাই থকা গোটেইহে গম পাব। আৰু এইফালে মোৰ যোনখিনি মছলা আছিলে ধুনীয়াকৈ এটা গোন্ধ ওলাইছে, আৰু গোন্ধ ওলাৰ লগে মই ইয়াত আজনখিনি এড কৰি দিম। আজনখিনি দি পেলাই মই আকৌ অকণমান ফেলাই দিম। ফেলাই মই এতিয়া ধুনীয়া এটা পেষ্ট কৰি ল'ম। এখন কেৰাহীতে মই দি দিছোঁ এতিয়া তেল, মানে তেলখিনি গৰম কৰি লওঁ। আৰু তেলখিনি গৰম কৰি মই ঠাণ্ডা কৰিম, তাৰপিছতে মই মছলা আৰু যোনখিনি বন্ধাকবি আছিলে সেইখিনি ব্যৱহাৰ কৰিম। প্ৰথমে মই তেলখিনি
গৰম কৰিম এতিয়া পাতি এটা লৈছোঁ আৰু এই পাতিটোতে মই যোনখিনি বন্ধাকবি আছিলে সেইখিনি লৈ ল'ম আৰু লগত জলকে আৰু এইফালে মই গোটেইখিনি বন্ধাকবি একেটা বাতিতে দি লৈছোঁ আৰু এইফালে তেলো গৰম হ'ল আৰু যোনখিনি মচলা আছিলে সেইখিনি মই মচলাখিনি এটা পেষ্ট কৰি ল'লোঁ আপোনালোকে মানে এনেকৈ পেষ্ট কৰি ল'ব ধুনীয়াকৈ পেষ্ট কৰি লোৱাৰ পিছত মই বাতিতে গোটেইখিনি দি লৈছোঁ আৰু বাতিটো সৰু হ'ল আপোনালোকে ডাঙৰ বাচন এটা লৈ ল'ব প্ৰথমে ইয়াত মই যোনখিনি মচলা আছিলে সেইখিনি ধৰি লওক দি দিম আৰু মই প্ৰথমে এচামুচ দিছোঁ বাকীখিনিও মচলা ইয়াত এড কৰি ল'ম আৰু মই মচলাখিনি দিয়াৰ পিছত ভালদৰে মিক্স কৰি লৈছোঁ মানে ধুনীয়াকৈ মচলাখিনি মোৰ যোনখিনি বন্ধাকবি আছিলে সেইখিনি ধুনীয়াকৈ মিলাই ল'লোঁ মিলাই লোৱাৰ পিছত মই যোনখিনি তেল গৰম কৰিছিলে সেইখিনি ঠাণ্ডা হোৱাৰ পিছত এড কৰিছোঁ আৰু যদি আপোনালোকে গৰমে গৰমে দি দিয়ে বন্ধাকবিখিনি ধৰি লওক বইল হৈ যোৱাৰ নিচিনা হৈ যায় খাবলৈ সোৱাদ তেনেকৈ হ'ব আৰু সেইকাৰণে ঠাণ্ডা হ'লতহে দিব আৰু যদি আপোনালোকে বছৰ ধৰি আচাৰখিনি ভালকৈ ৰাখিব বিচাৰিছে তেতিয়া ইয়াত আপোনালোকে ভিনেগাৰ ব্যৱহাৰ কৰিব পাৰে নহ'লে কাজি নেমুও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে মই ইয়াত বাৰু ভিনেগাৰহে ব্যৱহাৰ কৰিছিলোঁ সেইটো বাৰু দেখুৱাবলৈ নহ'লে সেইকাৰণে আপোনালোকক কৈ দিছোঁ আপোনালোকে ভিনেগাৰ ব্যৱহাৰ কৰিব আৰু যোনটো বটল লয় সেইটো আপোনালোকে শুকান কৰি ল'ব আৰু চামুচখনো আপোনালোকে যোনখন ব্যৱহাৰ কৰে সেইখন টিআইল নল'ব তেতিয়ালৈকে আপোনালোকৰ আচাৰখিনি বহুদিন ধৰি বা বছৰ ধৰি ভাল হৈ থাকিব আৰু আপোনালোকে ধৰি লওক আচাৰখিনি ৰ'দ দি থাকিব তেতিয়া আপোনালোকৰ আচাৰখিনি কেতিয়াও বেয়া নহয় আৰু এনেকুৱা যদি আচাৰ ৰেচিপি হ'ল যিয়ে ভিডিঅ' হয় চাই যদি ভাল পায় মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু তেতিয়া ভিডিঅ'টো কেনেকুৱা পালে সেইটোও কমেণ্ট কৰিব আৰু বন্ধাকবি আচাৰ খাইছে নাই সেইটোও কমেণ্ট কৰি জনাব মোৰ ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আজি ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ' লগ পোৱা আশায়ে বাই বাই